Good morning everyone. Azir video to start korisu. Welcome to AK Susan vlog. Aru ya chaukson 8 bajise. Aru Rajar aji exam ase. GK ase aji. So hi ga pa thule to loral hori ke ready koribo lage tak aru bhabisu okoman revision korai diu. Time jodi hoy mane hi jehetu ulabo lagibo tai karone. So চাই থাকক ভিডিওটো আৰু যদি চেনেলটো নতুনবাৰ ভিজিট কৰিছে তেতিয়া হলে সাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেন্ট কৰিব আৰু ইয়া মই ৰাজাৰ চাৰ্টটো প্ৰেছ কৰি আছো মানে প্ৰেছ কৰিব ৰৈ গৈছিলে সেই কাৰণে আৰু তাক ওলাই মিলি ৰেডি কৰিলো ফ্ৰেন্ড আৰু এতিয়া অলপ ৰিভিজন কৰাই আছো মানে ৰাতি কমপ্লিট হৈছিলে তথাপিতো আৰু যোৱাৰ আগতে অলপ ৰিভিজন কৰাই দিব পাৰিলে ভাল লাগে সো সেন্স অৰ্গানছ খিনি আৰু তাৰে ইউজ খিনি লিখিব দিছো মই তাক সো ৰাজাক পঠালো ফ্ৰেন্ড আৰু এতিয়া দুপৰীয়াৰ সাজ বনাবলৈ আহিলো পাকঘৰ আৰু এয়া আনিটো আছিল বেঙেনা সো ইয়াক মই এনেকে কাটি লৈছো আৰু এনেকে মানে গোটেইখিনি হেৰি কৰা নাই আৰু এনেকে কাটি লৈছো ধুনিয়া এটা ৰেচিপি শেয়াৰ কৰিব যাই আছো সো আপোনালোকে নিশ্চয় বনাই খাব বিৰাতে ভাল লাগে আৰু যিবিলাকে মছলা খাই ভাল পায় তেওঁলোকে তো আৰু বেছি ভাল লাগিব তো ইনগ্ৰেডিয়েন্টছ খিনি এইখিনি পিয়াজ জলকীয়া তাৰ পিছত আৰু বিলাহী আদা নহৰুৰ পেষ্ট আৰু পেকেট যিবোৰ পাই জিৰা এইবিলাকে তো এইখিনি এনেকৈ কাটি লৈছো মই তিয়াই থৈছো অলপ এতিয়া কেৰাহী পাতি দিছো ফ্ৰেন্ড আৰু ইয়াতে তেল দি দিছো আৰু প্ৰথমতে মই কণী এটা মানে এনেকৈ গুৰিকে ভাজি লম সো আপোনালোকেও ল'ব এনেকৈ এটা দুটা যিখিনি মানে বেছিকেও দিব পাৰে সো মই এটাই দিছো বাৰু কণীখিনি হৈ গ'ল ভাজি ললো কণীখিনি আৰু এতিয়া সেইটো কেৰাহীতে তেলটো আছে তাতে পিয়াজ জলকীয়া এইখিনি দি দিম আদা নহৰু পেষ্টখিনি আৰু জিৰা মই বটি লৈছিলো পটাত সো সেইখিনি দি ভাজি লম এতিয়া দি দিম ফ্ৰেন্ড সানৰাইজৰ গৰম মছলা সেইখিনি গোল্ডেন ব্ৰাউন হৈছে সো ইয়া দি দিছো আৰু ইয়াৰ পিছত বিলাহীখিনি ভাজি লম ফাৰ্ষ্ট আৰু ইয়া এনেকৈ মানে মছলাখিনি ভাজিবৰ কাৰণে ইয়াতে পানী দি দিছো এনেকৈ আৰু মছলা আৰু বিলাহী ভাজি হৈ গ'ল ফ্ৰেন্ড আৰু এতিয়া দি দিম বেঙেনাখিনি সো বেঙেনাখিনি এতিয়া ভাজি লম আৰু আপোনালোকে বেঙেনাখিনি আগতেও মানে নিমখ হালধি দি ভাজি ল'ব পাৰে তেতিয়া আৰু সোৱাদটো বেলেগ হয় তো এতিয়া ঢাকন দি দিছো মই যেহেতু গ্ৰেভি টাইপ বনাম অলপ পানী দি উতলিব দিম তাৰ পিছত আৰু হৈ গ'ল এইখিনি আৰু শেষত কণীখিনি এড কৰি দিব আহা কাপোৰ হালব লাগে আহা আহি গ'ল মহাৰাজ কৈছে ভাল হৈছে বলে এক্সাম কেনে হৈছে তোমাৰ এক্সাম কেনে হৈছে লেকচন আগতে আহা কাপোৰ হলবা লাগে আহা কাপোৰ হলবা লাগে আহা ভৰিয়াত ধুবা লাগে আহা বিছনাত নুঠে নহয় আহি চব লেকচনা লেকচ চব পুৰা ভাল হৈছে এক্সাম কিমান পাবা 100 পাবা না 100 পাবা লাগে 100 পাবা লাগে দিয়া দেইটা কাপোৰ চেঞ্জ কৰা তুমি কাপোৰ চেঞ্জ কৰা খোলা তো ফ্ৰেন্ড ৰাতি দুপৰীয়াৰ পৰা এতিয়া ৰাতি হ'ল আৰু ৰাজা পঢ়ি আছে কাইলৈ নাই এক্সাম পৰহি আছে সো হি পঢ়ি আছে তো আজিৰ ভিডিওটো এইখিনি আছিল বেছি মানে কৰিব নোৱাৰিলো ভিডিওটো কাৰণ তাক পঢ়াব লাগে আৰু ঘৰুৱা কামবিলাকতো থাকেই ডেইলি সো ভিডিওটো সকলোকে চোৱাৰ বাবে থ্যাংক ইউ ভেৰি মাচ তো আকৌ এটা নতুন ভিডিওত লগ পাম তো আজিলৈ আহিছো বাই কৰা দেহা বাই বাই